হঠাৎ জুই লাগিলে কেনেকৈ নুমুৱাব, গতিকে এটা মক ড্ৰিল হ'ব, এইটো অফিচত শিকাব কেনেকৈ নুমুৱায়। তো আই এ পি ডি চিলত আহিছে ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি চাৰ্ভিচ আছাম। সাহসী মহিলা, থেংক ইউ দেই কেমেৰাকেইটা ধৰি দিয়া। কথা কি জানেনে, চিলিণ্ডাৰটো ব্ৰাছ নহয়, জুই লাগিলে বুলি বোলে ভাৰকৈ জ্বলিছে, জুই লাগিলে বুলি ব্ৰাছ নহয়, যেতিয়ালৈকে হিটটো নাপায়। সি যদি জ্বলি পেলাই কাষৰ বস্তুটো বোলে জ্বলিলে, আকৌ কাষত কিবা কাঠ আছিলে সেইটো জ্বলিলে, তাৰপিছত চাৰিওপিনৰ পৰা যেতিয়া চিলিণ্ডাৰটো বেৰি ধৰিব, গৰম হৈ যাব, তেতিয়াহে ধুমকৈ ফুটি যায়। চিলিণ্ডাৰত লাগিলে মানুহ পলায়, সেইটো নহয়। আঙুলিয়ে যিটো দেখুৱালোঁ নুমাই দিয়ে বা ব্লেংকেটে কৰি দিয়ে, সেইটো আৰামত বিন্দাছ কৰি কৰিব। মনত ৰাখিব চিলিণ্ডাৰটো হিট হ'বলৈ টাইম লাগে। চিলিণ্ডাৰটো কেতিয়াও নাফুটে, কিন্তু আপোনালোকে ভয় নাখাব। ইয়াত ফুটিবলৈ হ'লে আপোনাৰ কি হ'ব, ছাইডত হিট পাব লাগিব। জ্বলিলে সদায় কি হয়, ৰেগুলেটৰটোৰ পৰা জুইৰ পৰা চব প্ৰায় এক ডেৰ ইঞ্চি মানে আঁতৰত জুইৰ পৰা লাগিছে একদম। তাত নজলটোত লগাই পিনে কেতিয়াও নজ্বলে, মানে কি হয় তাতে বাহিৰত থকা বায়ুমণ্ডলত থকা অক্সিজেনৰ লগত যেতিয়া মিক্স হ'ব এয়াৰটো, এয়াৰটো আপোনাৰ এল পি জিৰ লগত, তেতিয়াহে জুইটো জ্বলিছে। এতিয়া আপোনালোকে সেইটো আঙুলিয়ে এনেকৈ প্ৰেছ কৰি পিনে জুইটো নমাব পাৰিব, জ্বলি থাকিলে এইটো এনেকৈ চেপি ধৰিলে হ'ল। আচলতে জুই চাৰিটা প্ৰকাৰৰ, এ বি চি ডি, সেইকেইটাৰ ওপৰতে নিৰ্ভৰ কৰি আচলতে জুইটো নুমোৱা হয়। এ মানে আমাৰ নৰ্মেল আচবাব, কাঠ বা কাপোৰ চাপোৰত যিটো কাগজ বা জ্বলে সেইটো। বি হ'ল অইল ফায়াৰ, তেল বা মোবিল বা পেট মানে পাৰফিউম এইবিলাকৰ পৰা যদি জ্বলে তেতিয়া হ'ল এইটো অইল ফায়াৰ মানে বি। চি হ'ল মানে গেছ ফায়াৰ, গেছৰ পৰা যিবোৰ হয়। আৰু ডি হ'ল মেটেল ফায়াৰ। তাতে আমি জুই পানী দিয়ে চবতে নুনুমাওঁ, অকল এ ফায়াৰ যিটো আচবাব তাতহে আমি পানী দিব পাৰোঁ। তেলত দিব নোৱাৰোঁ, কাৰণ তেলত দিলে কি হয়, যদি আমি পানী মাৰোঁ পানীটো তলহে গুচি যাব, বৰঞ্চ উপঙি যাব তেলখিনি আৰু বেলেগ জেগাই জেগাই জুই বিয়পি পৰিব। গতিকে তেলৰ পৰা যদি জুই জ্বলে কেতিয়াও পানী নামাৰিব। আৰু নেক্সট হ'ল গেছ ফায়াৰ, গেছত গেছ জ্বলি ওলাই থাকিব, আপুনি পানী মাৰিলে কেনেকৈ নুমাব, নুনুমায়। নেক্সট হ'ল মেটেল ফায়াৰ, মেটেলটো যেতিয়া জ্বলে গৰম হ'ব লাগিব প্ৰায় 1000 ডিগ্ৰী চেলচিয়াছ, তাত যদি পানী মাৰি হাইড্ৰজেন কনভাৰ্ট হৈ যাব, ব্ৰাষ্ট হৈ যোৱাৰ চান্স থাকে। অকল পানী মাৰিব আৰু কাৰেণ্টতো নামাৰিবই, পানী মাৰিব যদি আচবাবত লাগে। আৰু বাকী যি এক্সটিং গুচাই ৰঙা ৰঙাকেইটা যে দেখিছে জুই নুমোৱা, সেইকেইটাও কথা আছে। মানে এইটো ডিচিপি এক্সিং গুচাৰ হয়, ড্ৰাই কেমিকেল পাউডাৰ বুলি কয়। ইয়াতে কি হয়, এইটো এক্সিং গুচাৰ আপোনালোকে এক গ্লাছ ফায়াৰটো ইউজ কৰিব পাৰিব। যদি আপোনাৰ কাপোৰত, বাঁহত বা কাগজত জুই লাগে তেতিয়াও ইউজ কৰিব পাৰিব। আপোনাৰ যদি আপোনাৰ অইল ফায়াৰত লাগে তেতিয়াও ইউজ কৰিব পাৰিব এইটো। আৰু চি দিছে, চিটো আপোনাৰ যদি আপোনাৰ গেছ ফায়াৰত লাগে, গেছৰ জুই লাগে, তেতিয়াও আপুনি এইটো এক্সিং গুচাৰ ইউজ কৰিব পাৰিব। আপোনাৰ কোম্পানীৰ পৰা এই লকটো আপোনালোকে ছিঙি থ'ব, নহ'লে যেতিয়া ইঞ্চিডেণ্ট হ'ব তেতিয়া ছিঙিবলৈ এইটো আপোনালোকৰ অসুবিধা হয়। প্ৰথমে কি ক'ব, আপোনালোকে ইউজ কৰোঁতে পুল আউট দ্য পিন, এই পিনটো আপোনালোকে ছেফটি পিনটো টানি উলিয়াই দিব। উলিওৱাৰ পিছত তাৰপিছত আপুনি বাওঁ হাতেৰে আপোনাৰ ডিচাৰ্জ টিউবডাল ধৰিব বা সোমতে ধৰিব ধৰিব। আৰু আপোনালোকে যিমান পাৰে মানে যিমান য'ত জুই লাগিছে যিমান পাৰে জুইৰ পৰা ওচৰলৈ যাবলৈ চেষ্টা কৰিব, প্ৰায় আপোনাৰ 1 মিটাৰ বা 2 মিটাৰ ওচৰ। মানে ইয়াৰ কি হয়, ডেড লেংথটো কম, ইয়াৰ ডেড লেংথটো 2-3 মিটাৰ মানে। আপুনি ইয়াৰ পৰা এপ্লাই কৰিলে খুব বেছি সেই তালৈকে যাব, ইয়াৰ বেছি দূৰলৈকে নাযায়। সেইটো কাৰণে আপোনালোকে যিমান পাৰে জুইৰ পৰা য'ত জ্বলিছে যিমান পাৰে ওচৰলৈকে যাবলৈ চেষ্টা কৰিব। পি ফ'ৰ হ'ল পুল আউট দ্য পিন, তাৰপিছত এইটোৱে হ'ল এইম টু দ্য বেছ অফ ফায়াৰ, মানে য'ত জুই লাগিছে আপুনি ডিচাৰ্জ টিউবটো তালৈ এইম কৰিব, বা আপোনাৰ পেনেল বৰ্ডত লাগিছে বা চিলিণ্ডাৰত লাগিছে য'ত জুই লাগিছে তালৈ এইম কৰিব। তাৰপিছত হ'ল স্কুইজ দ্য গ্ৰিপ বা হেণ্ডেল, এই হেণ্ডেলটো আপোনালোকে চেপি দিব লাগিব, চেপি দিলে তললৈ প্ৰেছটো সোমাই যাব, তেতিয়া আপোনাৰ সেইফালে ডিচাৰ্জ টিউবেদি মানে পাউডাৰখিনি ওলাই যাব, ইয়াত ভিতৰত থকা পাউডাৰখিনি। লেফ্টৰ পৰা ৰাইটলৈ মুভমেণ্ট কৰিব লাগিব। টেষ্টিং গুচাৰটো আপোনালোকে ভাল হৈছে নে বেয়া হৈছে কেনেদৰে আইডেণ্টিফাই কৰিব, সেইটো কাৰণে ইয়াক দিয়া হৈছে। ইয়াতে এটা আপোনাৰ ডিটেইল আছে, দুইটা চাইডত আপোনাৰ ৰেড আছে, মাজত মানে গ্ৰীণ জ'ন আছে। যদি নিডলটো আপোনাৰ গ্ৰীণ জ'নত থাকে তেতিয়া মানে এক্সিং গুচাৰটো আপোনাৰ ছাৰ্ভিচেবল হৈ আছে, মানে ভাল হৈ আছে। আপুনি যেতিয়া কিবা ইঞ্চিডেণ্ট হ'ব যেতিয়া এপ্লাই কৰিব ইয়াৰ পৰা আপোনাৰ পাউডাৰখিনি ওলাব। যদি আপোনাৰ নিডলটো ৰেডত গুচি যায়, ৰেড লেফ্টতে হওক বা ৰাইটতে হওক, তেতিয়া মানে এক্সিং গুচাৰটো ডেমেজ হৈছে আপোনাৰ। এটা চাউণ্ড কৰি আপোনালোকে ভয় নাখাব হা, বগা পাউডাৰ কেছ এটা ওলাব, চাব বহুত বেছিকৈ চাউণ্ড কৰিব। আমি যিটো ফায়াৰ ট্ৰায়েংগল বুলি এটা বস্তু আছে, যিহেতু তিনিটা বস্তু মিলি ই একলগ হ'লেহে জুইটো জ্বলে, সেইটো হ'ল এ হ'ল আপোনাৰ হ'ল অক্সিজেন, জুই জ্বলিবলৈ অক্সিজেন লাগিবই। আৰু এটা বস্তু হ'ল ফুৱেল, ক'ৰ পৰা জ্বলিছে, সেইটো কাঠো হ'ব পাৰে, ফুৱেল পেট্ৰলো হ'ব পাৰে, সেইখিনি আপোনাৰ এইটো কি বুলি কয়, ফুৱেল বুলি কয় সেইটো। আৰু মানে 3 নম্বৰটো হ'ল
সেটো হৈছে আপোনাৰ হিট গৰম পাব লাগিব বুজি পালনে তিনিটা বস্তু গৰম পাব লাগিব হিট অক্সিজেন আৰু ফুয়েল লাগিব আৰু যেতিয়া জুই নুমোৱা হয় এই ফায়াৰ ট্ৰায়াংগলৰ তিনিটা বস্তু এটা নাইকিয়া কৰি দিয়া যায় মই কলো যে পাঁচটা টাইপৰ এক্সটিংগুইছাৰ আছে কিন্তু আপোনালোকে ঘৰত কোনটো নিট হ'ব ঘৰত যদি নিট হ'বলৈ মন আছে ড্ৰাই কেমিকেল পাউডাৰ বুলি ক'ব ডি চি পি প্ৰত্যেকটো টাইপৰ ফায়াৰতে ইউজ কৰিব পাৰিব নৰ্মেল এ মানে আচবাব বি মানে গেছ চি মানে অইল ডি মানে আপোনাৰ যিটো মেটেল আৰু ইলেক্ট্ৰিকেল সকলোতে ব্যৱহাৰ কৰিব পাৰিব আৰু এতিয়া বাকী দিছে না পানী পানীটো সকলোতে নোৱাৰে অকল আচবাবত পাৰিব ফোম যিটো একুৱাছ ফ্ৰিম ফৰ্মিং ফৰ্ম বুলি কয় এ ট্ৰিপল এফ এইটো এ মানে আচবাব আৰু গেছ অইলতহে পাৰিব এইটো অইল আৰু ইলেক্ট্ৰিকেলত পাৰিব অইল আৰু কিটচেন চৰি নৰ্মেল আচবাব আৰু কিটচেন এইটো ৱেট কেমিকেল বুলি কয় এইটো বেলেগ এটা বস্তু থাকে এইটো ইমান খুব কম ব্যৱহাৰ কৰা হয় এইকেইটা বস্তু বিন্দাস বহুত কথা গম পালে এইটোৱে আছিল আজিৰ ভিডিঅ' আশা কৰিলোঁ ভাল পালে ওপৰত আছে ফ'ল' বটনটো দবাই দিয়ক শ্বেয়াৰ কৰক ছেভ কৰি থওক নিজৰ প্ৰফাইলত বিপদত সহায় হ'ব ধন্যবাদ জয় অসম বাবাই বাবাই।